সাত ফেব্রুয়ারি ঢেকিয়াজুলিলৈ আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। নিরাপত্তাকে ধরে বিভিন্ন কার্যসূচীর প্রস্তুতি সন্দর্ভত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের পর্যালোচনা। রাজ্যসভার উপনির্বাচনের দিন ঘোষণা, 1 মার্চত এখন আর গুজরাটত 2 আসনের অনুষ্ঠিত হব নির্বাচন। আর আজিরপর চেন্নাইর এম এ চিদাম্বরম স্টেডিয়ামত ভারত ইংল্যান্ডের প্রথম ক্রিকেট টেস্ট। নমস্কার, পুয়ার বাতরিলৈ স্বাগতম জানাইছো। স্টুডিওর মজিয়াত মই জুলি শর্মা বৰুৱা। এতিয়া বিতং বাতরি। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কালি ঢেকিয়াজুলিত উপস্থিত হয়ে 7 ফেব্রুয়ারীত প্রধানমন্ত্রী নরেন্দ্র মোদীর ঢেকিয়াজুলি ভ্রমণ সম্পর্কত আরক্ষী আর প্রশাসনের উচ্চপদস্থ বিষয়াসকলের সঙ্গে নিরাপত্তা ব্যবস্থাকে ধরে সকল বিষয় পর্যালোচনা করে। মুখ্যমন্ত্রীয়ে মুখ্য সচিব জিষ্ণু বৰুৱা আর আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তকে ধরে শীর্ষ পর্যায়ের বিষয়ার সঙ্গে আলোচনা করে প্রধানমন্ত্রীর জনসভা নিয়ারিক সম্পন্ন করার সকল ব্যবস্থা গ্রহণের নির্দেশ দিয়ে। এই আলোচনাকালত মন্ত্রী চন্দ্রমোহন পাটোয়ারি আর রঞ্জিৎ দত্ত কেবাগী বিধায়ক উপস্থিত আছিল। গতিকে মই মাননীয় প্রধানমন্ত্রী ডাঙরিয়াক অসমের রাইজর তরফের আন্তরিকতার স্বাগতম জানাইছো আর আমি বহু আশার বাট চাইছো তেখেতর এই ঢেকিয়াজুলিত পদার্পণ করার বাবে। 7 তারিখে অসমের বিভিন্ন প্রান্তর লক্ষ লক্ষ জনগণে তেখেতক এই পবিত্র স্থানত ঐতিহ্যমণ্ডিত এই ঢেকিয়াজুলিত স্বাগতম জানাব। গতি সাংবাদিক বন্ধুসকল, মই আপনাদের সহযোগিতা কামনা করছো। আপনাদের বিজেপি নেতৃত্বাধীন মিত্রজোঁট সরকারখনক 2016 চনের যে আন্তরিকতার গঠনমূলক সমালোচনার যোগেদি সহযোগিতা আগবাইছে তারবাবে মই সম্পূর্ণরূপে আপনাদের উপর আস্থার বিশ্বাস প্রকাশ করে কব বিচাৰিছো যে আমি সকলে মিলি এই কামত আমি আত্মনিয়োগ করব লাগিব। নির্বাচন আয়োগে কালি রাজ্যসভার 3 খালি হয়ে থাকা আসনের উপনির্বাচনের দিন ঘোষণা করে। এই আসন কেখনের ভিতর আছে এখন আর গুজরাটের 2 আসন। বিপিএফর সাংসদ বিশ্বজিৎ দৈমারিয়ে পদত্যাগ করার পরিপ্রেক্ষিত খালি হয়ে আছে। আনহাতে গুজরাটত বিজেপির সাংসদ অভয় ভরদ্বাজ আর কংগ্রেস সাংসদ আহমেদ পেটেলের মৃত্যুর পরিপ্রেক্ষিত 2 আসন খালি হয়ে আছে। 1 মার্চত আসন কেখনের উপনির্বাচন অনুষ্ঠিত হব। 11 ফেব্রুয়ারীত এই উপনির্বাচনের অধিসূচনা জারি করা হব। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কয় যে ঐতিহাসিক চৌরি চৌরার ঘটনা কেবল এখন আরক্ষী থানাত অগ্নি সংযোগের ঘটনায় নহয়, ই হয়েছে ব্রিটিশ শাসনের বিরুদ্ধে ক্ষোভর সামূহিক উদ্গীরণ। প্রধানমন্ত্রী কালি ভার্চুয়েল ব্যবস্থায় উত্তর প্রদেশের গৌরবপুরত চৌরি চৌরা ঘটনার শতবার্ষিকী উৎসবের শুভারম্ভ করে এই বিষয়ে প্রকাশ করে। কয় যে ইতিহাসত চৌরি চৌরার শহীদক উপযুক্ত স্থান দিয়া হওয়া নাছিল যদিও এই মহান শহীদসকলের আত্মত্যাগ ইতিহাসের পাতত সদায় স্মরণীয় হয়ে রয়েছে। দেশে স্বাধীনতা 75 বর্ষ প্রবেশ করার সময় এই শতবর্ষপূর্তিত শহীদের প্রতি শ্রদ্ধাঞ্জলি জানায়। প্রধানমন্ত্রী চৌরি চৌরার শতবার্ষিকী উপলক্ষে একটা ডাক টিকটও মুক্তি করে। চৌরি চৌরা শতবর্ষের আরম্ভণির কালিরপর উত্তর প্রদেশ সরকারে মহান স্বাধীনতা যোদ্ধাসকলের স্মৃতিত বছরজোড়া বিভিন্ন কার্যসূচী আরম্ভ করে। কিতাব লিখনে কে লিয়ে, ঘটনাও পর কিতাব লিখনে কে লিয়ে, শোধ পত্র লিখনে কে লিয়ে আমন্ত্রিত কিয়া হয়। চৌরি চৌরা সংগ্রাম কে কিতনে হি এসে বীর সেনানি হ্যায় জিনকে জীবন কো আপ দেশ কে সামনে লা সকতে হ্যায়। চৌরি চৌরা শতাব্দী কে ইন কার্যক্রমো কো লোকাল কলা সংস্কৃতি ও আত্মনির্ভরতা সে জোড়নে কা প্রয়াস কিয়া গয়া হ্যায়। ইয়ে প্রয়াস ভি হমারে স্বতন্ত্রতা সেনানিও কে প্রতি হামারি শ্রদ্ধাঞ্জলি হোগি। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কয় যে রাজ্যখনের বিশেষ মাজুলী পর্যটন খণ্ডের আন্তঃগাঁথনি শক্তিশালী করার ইয়ার যোগাযোগ ব্যবস্থা সুচল করে তোলার উপর গুরুত্ব দিয়া হয়েছে। মাজুলীর কালি আনুষ্ঠানিকভাবে রাজ্যখনের প্রথমটি হেলিপড উদ্বোধন করে মুখ্যমন্ত্রী এই বিষয়ে প্রকাশ করে। কয় যে এই হেলিপড স্থাপনের জড়িয়ে বহিরাজ্যের সঙ্গে মাজুলী আকাশী পথে সংযোগ ঘটা হল। জেলাখনের গড়মূরের ওসর বরবারীত এই হেলিপডর অতিথি গৃহ এটা মুখ্যমন্ত্রী উদ্বোধন করে। কয় যে মাজুলী আর যোরহাট সংযোগী দলং নির্মাণের কাম সরকার
सरकार शीघ्र आरम्भ उद्बोधन अनुषान पीछे सांबा कथा बतरत मुख्यमंत्री कय हेलीपोर्ट निर्माण हर लगे देशी विदेशी पर्यटक और गवेषक मजुल तात्णिक भावे अहार पथ सुगम हो চলিত মাহতে ৰোপেক্স সেৱা মুকলি কৰা হ'ব বুলিও তেওঁ কয়। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে অহা 7 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঢেকীয়াজুলিত আয়োজিত এক অনুষ্ঠানত ৰাজ্যখনৰ দুখন চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰাৰ লগতে 5,000 কোটি টকা ব্যয় সাপেক্ষ অসম মালা নামৰ এখন অভিলাষী আঁচনি শুভাৰম্ভ কৰিব। আনহাতে অতি শীঘ্ৰে প্ৰধানমন্ত্ৰী মাজুলী ভ্ৰমণ কৰিব বুলিও তেওঁ প্ৰকাশ কৰে। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে জিলাখনৰ শংকৰ জ্যোতি উচ্চ মাধ্যমিক বিদ্যালয় ভৱনৰ আধাৰশিলা স্থাপন কৰে। सरकार तरफ ला सिद्धान और सरकार आगढ़ जी पुजी इक सदव्यवहार कर आपनलोर सहयोग आज इतना हेलीपोर्ट तो इतना सुंदर भावे निर्माण कर शुभ उद्बोधन कर बुकुत प्रथम तो हेलीपोर्ट प्रथम तो हेलीपोर्ट कारण इन धुनिया एट लंच व्यवस्था हल इघर तो अपने चाहसे सगे इन सुंदर व्यवस्था कर অহা 8 ফেব্ৰুৱাৰীৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে গুৱাহাটী খানাপাৰা পশুধন কাৰ্যালয় চৌহদত আঞ্চলিক পশুধন আৰু পশুপালন মেলা আৰম্ভ হ'ব। কৃষি আৰু পশুপালন মন্ত্ৰী অতুল বৰাই কালি সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰি কয় যে সম্পূৰ্ণ কোভিডৰ নিয়ম নীতি মানি চলি এই মেলা অনুষ্ঠিত কৰা হ'ব। এই মেলাৰ জৰিয়তে নতুন প্ৰজন্মৰ বাবে স্বনিয়োজনৰ পথ মুকলি হ'ব বুলি তেওঁ কয়। মেলাত শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰা পশুপালকসকলক বিভিন্ন পুৰস্কাৰেৰে পুৰস্কৃত কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে। দীর্ঘ 24 বছৰৰ পাছত অহা 8, 9 আৰু 10 তাৰিখে 8 তাৰিখে আৰম্ভণি অনুষ্ঠান আৰু 10 তাৰিখে ইয়াৰ সমাপ্তি ঘটিব। 3 দিনীয়া কাৰ্যসূচীলৈ এই মেলা ইয়াত অনুষ্ঠিত হ'ব। আপোনালোকে জানে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2022 চনক লক্ষ্য হিচাপে লৈছে যাতে কৃষকৰ ইনকম ডাবল কৰিব পৰা যায়। আদর্শ গাঁৱৰ কৃষকক সুবিধা প্ৰদানৰ বাবে বাক্সা জিলাৰ বগলামাৰী গাঁৱত কালি বাক্সা জিলাৰ কৃষি বিভাগৰ উদ্যোগত আৰু গাঁওবাসীৰ সহযোগত 2019-2020ৰ আদৰ্শ গাঁও আঁচনিৰ অধীনত কৃষকক মাটিৰ গুণাগুণ পৰীক্ষাৰ প্ৰমাণ পত্ৰ আৰু সাৰ বিতৰণৰ কাৰ্যসূচী সম্পন্ন কৰা হয়। বিভিন্ন কৃষি সামগ্ৰী বিতৰণেৰে বিতৰণ সভাত জিলাৰ কৃষি বিষয়া মৃগেন স্বৰ্গীয়াৰীয়ে গাঁওখনৰ 580খন মাটিৰ গুণাগুণ পৰীক্ষাৰ প্ৰমাণ পত্ৰ অৰ্থাৎ ছয়েল হেলথ কাৰ্ড বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। কাৰ্যসূচীৰ শুভাৰম্ভ কৰি তেওঁ কয় যে কৃষকসকলে মাটিৰ গুণাগুণ পৰীক্ষা কৰিহে খেতিত সাৰ প্ৰয়োগ কৰা উচিত। সভাত জিলা কৃষি বিষয়া দুলাল দাস, কৃষি বিষয়া মহেশ্বৰ শৰ্মা আৰু সীমান্ত শৰ্মাকে ধৰি ভালেকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। আঁচনি আছিলে মডেল ভিলেজ, ব্লকত এখনকে মডেল ভিলেজ চিলেক্ট কৰা হৈছে। সেই হিচাপে আমাৰ বগলামাৰীটো ইয়াত আঁচনিভুক্ত হৈছে। ইয়াতে আমাৰ প্ৰত্যেক মানুহখন আছিলে 580খন ছয়েল হেল্থ কাৰ্ড আমি ৰাইজৰ মাজত বিতৰণ কৰি আজি তাৰে কিছু অংশত বিতৰণ কৰা হ'ল। এই কাৰ্ডখন লৈ খেতিয়কসকলে যদি এই ব্যৱস্থা মতে চলে তেওঁলোকৰ কিছু টকা নিশ্চয় ৰাহি হ'ব। কোকৰাঝাৰ আৰক্ষীয়ে কালি প্ৰাক্তন বিএলটি কল্যাণ পৰিষদৰ অধ্যক্ষ জনমোহন মুছাহাৰীৰ বাসভৱনত তালাচী চলায়। আৰক্ষী অধীক্ষক ৰাকেশ ৰোশন আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক মুকুট ৰাভাৰ নেতৃত্বত কালি দুপৰীয়া প্ৰায় 3 ঘণ্টা ধৰি অভিযান চলোৱা হয়। তালাচী চলোৱাৰ পিছত নেতাজনৰ বাসভৱনৰ পৰা 2টা এয়াৰগানৰ লগতে সোণৰ আ অলংকাৰ, নগদ ধন, বেংক একাউণ্টৰ সবিশেষ আদিকে ধৰি বহু সামগ্ৰী জব্দ কৰা বুলি আৰক্ষীয়ে সদৰি কৰিছে। গোসাইগাঁও মহকুমাৰ নাচৰাই বিলত যোৱা 2 ফেব্ৰুৱাৰীত এখন স্কৰ্পিঅ' গাড়ীসহ জব্দ কৰা মাৰণাস্ত্ৰ সংক্ৰান্তত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত প্ৰাক্তন বিএলটি নেতাজনৰ বাসভৱনত এই তালাচী চলোৱা বুলিও আৰক্ষীয়ে প্ৰকাশ কৰিছে। ইনভেষ্টিগেচন অফ গোসাইগাঁও পিএছ কেছ নম্বৰ 51 কাৰণে জাষ্ট সার্চ কৰা হৈছে। ইন কানেকশন অফ দিছ কেছ উত্তৰ পূব সীমান্ত ৰেলৱে উত্তৰ পূৰ্বাঞ্চলৰ কৃষক আৰু পৰিবহণকাৰীসকলৰ সুবিধাৰ বাবে 11 ফেব্ৰুৱাৰীৰ পৰা 2খন বিশেষ কিষাণ ৰেল চলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ প্ৰথমখন ৰেলে প্ৰতি বৃহস্পতিবাৰে আগৰতলাৰ পৰা গুৱাহাটী, নিউ আলিপুৰদুৱাৰ, বৰ্ধমান হৈ শিয়ালদহলৈ যাত্ৰা কৰিব। দ্বিতীয়খন ৰেলে প্ৰতি শুকুৰবাৰে আগৰতলাৰ পৰা গুৱাহাটী, মালদা টাউন, শ্ৰীৰামপুৰ হৈ হাওৰালৈ যাত্ৰা কৰিব। গাখীৰ, মাছ মাংসকে ধৰি বিভিন্ন কৃষিজাত সামগ্ৰী পৰিবহণৰ বাবে ভাৰতীয় ৰেলৱেৰ দ্বাৰা এই কিষাণ ৰেল সেৱা আৰম্ভ কৰা হৈছে।
ভাৰত আৰু ইংলেণ্ডৰ মাজৰ চাৰিখনীয়া টেষ্ট শৃংখলাৰ প্ৰথমখন খেল আজিৰে পৰা চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত অনুষ্ঠিত আৰম্ভ হ'ব। কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ষ্টেডিয়ামত ক্ৰিকেট প্ৰেমী দৰ্শকৰ শাৰীৰিক উপস্থিতি অবিহনে খেলখন অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে এইখন খেলৰ জৰিয়তে এবছৰৰ বিৰতিৰ মূৰত ভাৰতত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পুনৰ আৰম্ভ হ'ব। লক্ষণীয় যে ভাৰত আৰু ইংলেণ্ডৰ বাবে আই চি চি বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ এইখনেই হ'ব চূড়ান্ত টেষ্ট শৃংখলা। প্ৰয়াত নিৰ্মল নুনিচা আৰু যোগেন্দ্ৰ নাৰায়ণ গায়ন সোঁৱৰণী চৈধ্য সংখ্যক আন্তঃজিলা চেপাক টাক্ৰ প্ৰতিযোগিতাখন কালিৰে পৰা দুদিনীয়াকৈ গুৱাহাটীৰ দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে। প্ৰতিযোগিতাখন মন্ত্ৰী প্ৰজ্বলনেৰে উদ্বোধন কৰে গুৱাহাটী মহানগৰৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই। এই প্ৰতিযোগিতাখনত অসম পুলিচকে ধৰি ৰাজ্যৰ 12 জিলাৰ খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। পিছত আজি আমাৰ পোনপ্ৰথমবাৰৰ পৰা আজি ল'ৰা ছোৱালী চেপাক টাক্ৰ আজি খেলৰ পৰিৱেশ আহিছে, আজি খুব ভাল পাইছে ল'ৰা ছোৱালীয়ে। আজি খেলখন পতাৰ কাৰণে অকল খেলখন ইণ্টাৰ ডিষ্ট্ৰিক্ট যে পাতিলে, আজি ছিনিয়ৰ 14 ইণ্টাৰ ডিষ্ট্ৰিক্ট চেপাক টাক্ৰ প্ৰয়াত নিৰ্মল নুনিচা আৰু যোগেন্দ্ৰ নাৰায়ণ গায়নৰ নামত আজি চেম্পিয়নশ্বিপ আজিৰ পৰা আৰম্ভ চাৰিয়াৰ পৰা পাঁচ দুদিনীয়া ইণ্টাৰ ডিষ্ট্ৰিক্ট হ'ব। আৰু এই খেলত আজি প্ৰায় 12 ডিষ্ট্ৰিক্টে ইয়াত পাৰ্টিচিপেট কৰিছে, প্ৰায় ল'ৰা ছোৱালী 200 অফিচিয়েলি 200। কাজিৰঙাৰ এগৰাকী উদ্যমী মহিলাই পেলনীয়া পলিথিনৰ পুনৰ ব্যৱহাৰেৰে প্ৰদূষণ ৰোধ কৰাৰ বাবে চলোৱা প্ৰচেষ্টা বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। কাজিৰঙাৰ বছা গাঁৱৰ ৰূপজ্যোতি শইকীয়া গগৈ নামৰ উদ্যমী মহিলাগৰাকীৰ নেতৃত্বত কাজিৰঙাৰ একাংশ মহিলাই পেলনীয়া পলিথিনেৰে আটক ধুনীয়া সামগ্ৰী নিৰ্মাণ কৰি উলিয়াইছে। পেলনীয়া পলিথিনৰ সূতাৰে তাঁতশাল আৰু ঊলগোঠা কোৰ্চাৰ সহায়ত এনে সামগ্ৰী নিৰ্মাণ কৰি মহিলাসকলে উপাৰ্জনৰ পথ বিচাৰি পাইছে। ইতিপূৰ্বে মুম্বাইকে ধৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীৰ এই বিষয়ে প্ৰশিক্ষণ দিবলৈ সুবিধা পোৱা ৰূপজ্যোতি শইকীয়া গগৈয়ে চুবুৰীয়া ৰাজ্য অৰুণাচলতো কাম কৰাৰ সুবিধা লাভ কৰিছে। মোৰ কাৰণে সঁচাকৈ গৌৰৱৰ কথা যে কাজিৰঙাৰ এখন সৰু গাঁৱত আমি থাকোঁ আৰু আজি কিন্তু আমাৰ কথা মানে বিশ্বৰ বিভিন্ন লোকে গম পাইছে আৰু এই যিটো 100 মিলিয়ন ওমেন সেই পেজটোৰ তাতে মোৰ এটা ষ্টৰী প্ৰকাশ হৈছে, তাৰ কাৰণে মই গৌৰৱ অনুভৱ কৰিছোঁ, ধন্যবাদ দিছোঁ। আমাৰ সৰু চিন্তাৰ সৰু কাম তথাপিও কিন্তু বিশ্বৰ মানুহে ভাল পাইছে, যে আমি এটা বাৰ্তা সকলোকে দিব খুজিছোঁ, পলিথিনবিলাক পেলাই নিদি জ্বলাই নিদি আমাৰ কাৰণে সংৰক্ষণ কৰি ৰাখক, আমি তাৰ পৰা নতুন সামগ্ৰী তৈয়াৰ কৰি আপোনালোকক উপহাৰ দিম। দেশত এতিয়ালৈ 44,49,552 লোকে কোভিড প্ৰতিষেধক লাভ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰা তথ্য অনুসৰি দেশত কোভিড আৰোগ্যৰ হাৰ 97.13% বৃদ্ধি পাইছে। এতিয়ালৈকে 1,04,80,000 অধিক ৰোগী সুস্থ হৈ উঠিছে। আনহাতে মুঠ আক্ৰান্তৰ সংখ্যা 1,07,90,000 অধিক হৈছেগৈ। এই পৰ্যন্ত 154,703 লোকৰ এই ৰোগত মৃত্যু হৈছে। স্বাস্থ্য বিভাগৰ শেহতীয়া তথ্য অনুসৰি অসমত এতিয়ালৈকে 60,589 লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। আনহাতে ৰাজ্যত কোভিডৰ পৰা আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 214,374 বৃদ্ধি পাইছে। আৰোগ্যৰ হাৰ হৈছে 98.71%। ইয়াৰ বিপৰীতে মুঠ আক্ৰান্তৰ সংখ্যা 217,186 হৈছেগৈ। ইয়াৰে 381 ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে। এই পৰ্যন্ত 1,084 লোকৰ এই ৰোগত মৃত্যু ঘটিছে। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। 7 ফেব্ৰুৱাৰীত ঢেকিয়াজুলিলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নিৰাপত্তাকে ধৰি বিভিন্ন কাৰ্যসূচীৰ প্ৰস্তুতি সন্দৰ্ভত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পৰ্যালোচনা। ৰাজ্যসভাৰ উপ নিৰ্বাচনৰ দিন ঘোষণা। 1 মাৰ্চত অসমৰ এখন আৰু গুজৰাটৰ 2খন আসনৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন। আৰু আজিৰে পৰা চেন্নাই এম এ চিদাম্বৰম ষ্টেডিয়ামত ভাৰত আৰু ইংলেণ্ডৰ প্ৰথমখন ক্ৰিকেট টেষ্ট।
বাতৰিৰ পৰা বিদায় লোৱাৰ আগেয়ে এটা কথা মনত পেলাই দিছো, কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া। পুৱাৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি আবেলি 4 বজাত। নমস্কাৰ।